আনেক ব্রেকিং নিউজ, কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর বাসভবনত অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। কিছু সময় পূর্বে গৃহমন্ত্রীগৰাকীৰ নতুন দিল্লীস্থ চৰকাৰী বাসভবনত উপস্থিত হয় ডক্টৰ হিমন্ত বিশ্ব শর্মা। মুখ্যমন্ত্রীগৰাকীৰ লগত সংগ দিছে ৰাজ্যৰ মুখ্য সচিব জিষ্ণু বৰুৱা আৰু মুখ্যমন্ত্রীৰ অতিৰিক্ত মুখ্য সচিব সমীৰ সিনহাই। সাক্ষাতৰ সবিশেষ এতিয়াও জানিব পৰা হোৱা নাই যদিও উত্তৰ পূৰ্বাঞ্চলৰ সীমা সমস্যাৰ লগতে এনআৰচিৰ ওপৰত আলোচনা হোৱাৰ সম্ভাৱনা আছে। আমি পুনৰবাৰ জনাব বিচাৰিছোঁ যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বাসভৱনত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কিছু সময় পূৰ্বে গৃহমন্ত্ৰীগৰাকীৰ নতুন দিল্লীস্থিত চৰকাৰী বাসভৱনত উপস্থিত হয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মুখ্যমন্ত্ৰীগৰাকীৰ লগত সংগ দিছে ৰাজ্যৰ মুখ্য সচিব জিষ্ণু বৰুৱা আৰু মুখ্যমন্ত্ৰীৰ অতিৰিক্ত মুখ্য সচিব সমীৰ সিনহাই। আৰু সাক্ষাতৰ সবিশেষ যদিও জানিব পৰা হোৱা নাই কি উত্তৰ পূৰ্বাঞ্চলৰ সীমা সমস্যাৰ লগতে এনআৰচিৰ ওপৰতে আলোচনা হোৱাৰ সম্ভাৱনা আছে। আৰু ইতিমধ্যে বৈঠক সমাপ্ত হৈছে বুলি জানিব পৰা গৈছে। আমি পুনৰ উল্লেখ কৰিছোঁ যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বাসভৱনত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কিছু সময় পূৰ্বে গৃহমন্ত্ৰীগৰাকীৰ নতুন দিল্লীস্থিত চৰকাৰী বাসভৱনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হয় আৰু এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয়। আৰু মুখ্যমন্ত্ৰীগৰাকীৰ লগত আছে ৰাজ্যৰ মুখ্য সচিব জিষ্ণু বৰুৱা আৰু মুখ্যমন্ত্ৰীৰ অতিৰিক্ত মুখ্য সচিব সমীৰ সিনহা। ইতিমধ্যে বৈঠক সমাপ্ত হৈছে আৰু আমি বৈঠক সন্দৰ্ভত এই মুহূৰ্তত অধিক তথ্যৰ বাবে সংযুক্ত হৈছোঁ আমাৰ নতুন দিল্লী ব্যুৰ চিফ সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ সৈতে। সিদ্ধাৰ্থ, এই গুৰুত্বপূৰ্ণ বৈঠক ইতিমধ্যে সমাপ্ত হৈছে বুলি জানিব পৰা গৈছে, মূলতঃ কি কি বিষয়ৰ ওপৰত আলোচনা হৈছিল? কিছু সময় পূৰ্বে প্ৰায় 5 মিনিট পূৰ্বে এই বৈঠক সমাপ্ত হৈছে আৰু এই বৈঠকত বিশেষকৈ আলোচনা হৈছিলে যি অসমৰ সীমা সমস্যা, আন্তঃৰাজ্যিক সীমা সমস্যা, এই সীমা সমস্যাৰ বিষয়ত আলোচনা হৈছিলে আৰু ইয়াৰ উপৰিও এনআৰচিৰ বিষয়ক আলোচনা হৈছিলে গৃহমন্ত্ৰী অমিত শ্বাহৰ বাসগৃহত। আৰু এই যি বৈঠক, এই বৈঠকত মুখ্যমন্ত্ৰীৰ সৈতে মুখ্য সচিব জিষ্ণু বৰুৱা উপস্থিত আছিলে আৰু তাৰ লগতে উপস্থিত আছিলে গৃহ সচিব দিগন্ত বৰা উপস্থিত আছিলে। গতিকে সীমা সমস্যা আৰু যি এনআরসি, এই দুটা মূল বিষয়ক লৈ আলোচনা হোৱা বুলি আমি ইতিমধ্যে তথ্য লাভ কৰিছো। কিছু সময় পিছতে হয়তো মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় সংবাদ মাধ্যমক সম্বোধন কৰিব আৰু তাৰ পিছতে যেহেতু তেখেত আজিয়েই গুৱাহাটীলৈ উভতি যাব, তেওঁ কিছু সময় পিছতে গুৱাহাটীলৈ উভতি যাব। কিন্তু এই মুহূৰ্তত কব পাৰি যে এই বৈঠক সমাপ্ত হৈছে আৰু এই বৈঠক বিশেষকৈ আন্তঃৰাজ্যিক সীমা সমস্যা আৰু যি এনআরসি, এই এনআরসি, এই দুটা বিষয় লৈ পেলাই আলোচনা হৈছিলে আৰু যিহেতুকে প্ৰায় 2 ঘণ্টা ধৰি এই বৈঠক অনুষ্ঠিত হৈছিলে, প্ৰায় 6:30 বজাৰ পৰা এই বৈঠক অনুষ্ঠিত হৈছিলে অমিত শ্বাহৰ যি কৃষ্ণমেনন ৰোডৰ বাসগৃহ, সেই বাসগৃহত অনুষ্ঠিত হৈছিলে আৰু সেই বৈঠক প্ৰায় 2 ঘণ্টা ধৰি চলিছিলে আৰু সেই বৈঠক সমাপ্ত হোৱাৰ পিছত কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী তাৰ পৰা ওলাই আহিছে আৰু এই বৈঠকত কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লা উপস্থিত আছিলে। গতিকে কব লাগিব যে এক উচ্চস্তৰীয় বৈঠক অনুষ্ঠিত হৈছিলে আৰু এই বৈঠকৰ জৰিয়তে আচলতে আন্তঃৰাজ্যিক যি সীমা সমস্যা, সেই সীমা সমস্যা সমাধানৰ বিভিন্ন সূত্ৰৰ বিষয়ে আলোচনা কৰা হৈছে আৰু তাৰ লগে লগে যি এনআৰচিৰ যি পুনৰীক্ষণ যি বিষয় উত্থাপন হৈ আছিলে সেই বিষয়ে আলোচনা হোৱা বুলি আমি এক সূত্ৰৰ পৰা তথ্য লাভ কৰিছোঁ। যদিও বা মুখ্যমন্ত্ৰীয়ে সংবাদ মাধ্যমক সম্বোধন কৰাৰ সম্ভাৱনা আছে কিছু সময় পিছত, তেখেতে সম্বোধন কৰাৰ পিছত আমি গম পাম যে প্ৰকৃততে কি কি বিষয় আচলতে তাত আলোচনা হৈছিলে আৰু যিহেতুকে কাইলৈ সৰ্বানন্দ সোণোৱালৰ যি মনোনয়ন পত্ৰ, সেই মনোনয়ন পত্ৰ প্ৰদান কৰিব। গতিকে ঠিক 9:30 বজাৰ পৰা 10 বজাৰ ভিতৰত সেই মনোনয়ন পত্ৰ প্ৰদান কৰিব, সেই অনুষ্ঠানত মুখ্যমন্ত্ৰী উপস্থিত থাকিব। গতিকে নিশাৰ ভাগতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উভতি যাব অসমলৈ। গতিকে কিছু সময় পিছত সংবাদ মাধ্যমক সম্বোধন কৰাৰ পিছত আমি প্ৰকৃততে গম পাম যে আচলতে কি কি বিষয় লৈ আলোচনা হৈছিলে। সংগামিত্ৰা সিদ্ধাৰ্থ ভট্টাচাৰ্য, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ বৈঠক ইতিমধ্যে সমাপ্ত হৈছে। প্ৰায় 2 ঘণ্টা ধৰি চলিছিল এই গুৰুত্বপূৰ্ণ বৈঠক, মূলত অসমৰ সীমা সমস্যা আৰু এনআৰচি পুনৰীক্ষণ, এই দুটা বিষয় মূলত আলোচনা হয় এই বৈঠকত আৰু ইতিমধ্যে সমাপ্ত হৈছে 2 ঘণ্টা ধৰি অনুষ্ঠিত হোৱা এই গুৰুত্বপূৰ্ণ বৈঠক।